Hi everyone, মই Rousanara. Welcome back to my YouTube channel. So আজি মই কোনো ধৰণৰ ব্লগ ভিডিও লৈ অহা নাই। এটোত মই এটা আনবক্সিং ভিডিও লৈ আহিছো আপোনালোকৰ কাৰণে। যেহেতু আপোনালোকেতো জানেই যে মই মিশোৰ পৰা বস্তুবোৰ मैक्सिमम लौ बुली और आगतो मैं दुटामान मिशो हल भिडिओ बनाइसु सो আজি मैं हल भिडिओ লৈ অহা নাই কিন্তু मैं मिशोर পৰা দুটা বস্তু অৰ্ডাৰ কৰিছিলো যেহেতু এতিয়া খুব ট্ৰেন্ডিংত চলি আছে চিকেনকাৰী কুৰ্তিবোৰ সো হেনবে ভাবিলো মই এটা লও বুলি আৰু যেহেতু আপোনালোকক মই আগতো কৈছো যে মিশো এটা নাম্বাৰ 1 ৰিসেলিং এপ হয় যত আপোনালোকে হোলসেল প্ৰাইসত বস্তুবোৰ পাব আৰু এফৰ্ডেবল প্ৰাইসত আৰু ৰিসেল কৰিব পাৰিব সো আগতো কৈছোৱে আৰু বহুতৰে ডাউট থাকে যে কাপোৰবোৰ কেনেকুৱা আহে আগত মোৰ খুবেই ধুনীয়া আহিছে সো আজিও কেনেকুৱা আহিছে তাকে আনবক্সিং কৰোঁ চিকেনকাৰী কুৰ্তি এটা দিছিলোঁ আৰু এটা প্লাজো চিকেনকাৰী প্লাজো দিছিলোঁ সো চাওঁ আহকচোন কেনেকুৱা আহিছে আনবক্সিং কৰোঁ So, এইটো হৈ গ'ল মোৰ কুৰ্তিটো চিকেনকাৰী কুৰ্তিটো খুব ধুনীয়া আহিছে আৰু মেটেৰিয়েলটো খুব ভাল কুৰ্তিটো তো তাৰ লগতে এইটো ইনাৰ দিছে সো এইটো প্ৰাইচটো হৈছে 608 rupees তো মই আপোনালোকৰ তলত ডেছক্ৰিপশ্যন বক্সত দি দিম কোড নাম্বাৰকেইটা যিহেতু মিশোৰ কোনো লিংক নাথাকে মই আপোনালোকক দি দিম খুব ধুনীয়া আৰু এইটো কালাৰ মোৰ ফেভৰেট হয় সো এইটো কালাৰ আনিলোঁ আৰু প্লাজোটো আনবক্সিং কৰি কেনেকুৱা হৈছে চাওঁ আপোনালোকেতো ব্লগত দেখা পাবই মই পিন্ধিলে নিলে কুৰ্তিটো সো মই এতিয়া পিন্ধি আপোনালোকক নেদেখাওঁ এইটো হ'ব পেণ্টটো প্লাজোটো খুব ধুনীয়া কাপোৰটো খুব ধুনীয়া মোৰ খুবেই পচন্দ হৈছে এইটো প্লাজোটো বস্তু আছিল আনবক্সিঙৰ খুব দীঘল নহয় ভিডিঅ'টো যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাই আছোঁ নেক্সট ভিডিঅ'ত তেতিয়ালৈ বাই বাই